আলফাৰটো আলফাৰটো প্ৰভাৱ আছেই অসমত নাই বুলি আপুনি কেনেকৈ ক'ব চাৰিশ ল'ৰা ম্যানমাৰ কেম্পত আছে আলফাৰ প্ৰভাৱ কেতিয়া নোহোৱা হৈছে অসমত কমিছে নোহোৱা শব্দটোতো কোনেও দাবী কৰা নাই সেইকাৰণে আমি সদায় তেখেতক আলোচনাৰ কাৰণে মাতি থাকোঁ আলফাৰ প্ৰভাৱ নাই বুলি কোনে আজিলৈকে কৈছে ভাৰতৰ গৃহমন্ত্ৰীয়ে কৈছে নে অসমৰ মুখ্যমন্ত্ৰীয়ে কৈছে আলফাৰ প্ৰভাৱ অসমত থকাটো সত্য আগতকৈ কমিছে নাইণ্টি নাইণ্টিতকৈ যি আছিল নাইণ্টি ছিক্সতকৈ যি আছিল কিন্তু প্ৰভাৱ নাই বুলি আপুনি কেনেকৈ ক'ব আলোচনা প্ৰক্ৰিয়া চলি আছে মইতো কথা বতৰা পাতি থাকোঁ কোনে চাওক মইতো সদায় কথা পাতি থাকোঁ ইলেকশ্যনৰ পিছত মই কথা পতা নাই ইলেকশ্যনৰ আগলৈকেতো প্ৰতি দহ পোন্ধৰ দিন এমাহত মই এবাৰ ফোনত কথা পাতিয়ে থাকোঁ দেখোন কথা পাতিয়ে থাকোঁ গতিকে গুৰুতৰ মুখ্যমন্ত্ৰী আৰু তেওঁ কথা পাতেই মাজে মাজে যেতিয়াই ফোন মোক কৰে মইতো কৰিব নোৱাৰোঁ মোক কৰিলে মই ফোন ধৰোঁৱেই তেখেতে আলোচনাটো সাৰ্বভৌমত্ব বিচাৰে সাৰ্বভৌমত্বৰ আলোচনাটোতো হ'ব নোৱাৰে গতিকে আলোচনাত বাধা আছে কিন্তু কথা বতৰা পাতি থাকিলেতো শিলতো কেতিয়াবা পানী ওলায় গতিকে কথা বতৰা পাতি থকাটো একো আপত্তি নাই তেতিয়া শিলতো কেতিয়াবা পানী ওলাব কিন্তু আলফাৰ প্ৰভাৱ নাই শব্দটোক চৰকাৰীভাৱে আমি কেতিয়াও ব্যৱহাৰ নকৰোঁ সেইটো পৰেশ বৰুৱাক সুধিব লাগিব তেওঁহে জানিব মইতো আজি বুলি ক'লে মোক যদি আজি কয় যে আজি এই মুহূৰ্তত আলোচনা হ'ব মই চব কাম বাদ দি আলোচনাত গুচি যাম কিন্তু আলোচনা কেতিয়া হ'ব সিদ্ধান্তটো আলফাই ল'ব লাগিব না এইটো মই ল'ব নোৱাৰোঁ